সীমাৰ সিপাৰে কবিতা ৰচনা আৰু পাঠ অনুপম ডেকা। যেতিয়াই ভাগৰি পৰো পুৱা নোপোৱাৰ নিমিলা অংকবোৰ মিলাই মিলাই, তেতিয়াই ভুমুকি মাৰে সীমাৰ সিপাৰৰ আপোনজনে। বিলীন হৈ যাব খোজে মোৰ ক্লান্ত অৱসাদগ্ৰস্ত দেহ প্ৰাণ, সীমাৰ সিটো পাৰৰ মহাশূন্য চিৰ শান্তিময় অনন্তকাললৈ। মায়া মোহৰ অদৃশ্য শিকলি ছিঙি থৈ, শতকৌটি মুখাৰ ভাৰবোৰ পেলাই থৈ, দৌৰিব খোজো মুক্তিৰ তাৰণাত চিৰসত্য পোহৰৰ দিশে। জীৱন নাটৰ ভাও দি দি কঠিন শিৰত কটা পংক্তিবোৰ আওৰাই, নানা ৰঙী প্ৰসাধনৰ প্ৰলেপবোৰ যেতিয়া বোজা হৈ পৰে, সীমাৰ সিপাৰৰ ঘৰখনিয়ে বৰকৈ ৰিঙাই মাতে। তথাপি বাধ্য আজি মই অপেক্ষাৰত জীৱন নাটৰ যৱনিকা